যে এটা কথা ক'ব লাগিব, এই মুহূৰ্তত যে সাত মাহ পূৰ্বে যিহেতু এই ঘটনা সংঘটিত হৈছিল, সাত মাহ পূৰ্বে আচলতে ঘটনা সংঘটিত হৈছিল যদিও যিগৰাকী অভিযুক্ত বন্দনা কলিতাই এখন এজাহাৰ দাখিল কৰিছিল যে তেওঁৰ শাহু শংকৰী দে আচলতে নিৰুদ্দেশ হৈ আছে কিছুদিন ধৰি, আৰু সেই সমগ্ৰ বিষয়টোক লৈ যে ধুনমাৰী থানাই তদন্ত যিহেতু কৰি আছিল আৰু তদন্ত কৰি থকা অৱস্থাত আচলতে যি নিৰুদ্দেশ হ'লে, আচলতে এগৰাকী মানুহ নিৰুদ্দেশ হ'লে যিধৰণে আচলতে থানাসমূহত সজাগ কৰিব লাগে সেই ধৰণৰ যি নীতি নিয়ম আছে সেই সকলোখিনি কৰা হৈছিল। কিন্তু দেখা গৈছিল যে সমগ্ৰ ঘটনাটোতে এটা যথেষ্ট ৰহস্য মানে গোন্ধ পাইছিল নুনমাটি আৰক্ষী, আৰু দেখা গৈছিল যাৰ কিছুদিনৰ পাছত পুনৰ আন এখন এজাহাৰ দাখিল কৰিছিল যে তেওঁৰ মামাকে সেই নিৰ্দিষ্ট এটা একাউণ্টত যে যিসমূহ টকা আছিল সেই টকাসমূহ আত্মসাত কৰিছে বুলি অভিযোগ দিছিল, আৰু তেতিয়াই আচলতে আৰক্ষীয়ে যথেষ্ট ক্লু পাইছিল সেই সমগ্ৰ ঘটনা, আৰু সেই ক্লুৰ ভিত্তিত যেতিয়া তদন্ত অব্যাহত কৰিছিল তেতিয়াই জুলুঙৰ মেকুৰী ওলাই পৰিছিল আৰু পোহৰলৈ আহিছিল যে বন্দনা কলিতাই কেনেধৰণে তেওঁৰ স্বামী আৰু শাহুক কেনেধৰণে হত্যা কৰি ফ্ৰিজত কাটি আচলতে পৃথকে পৃথকে মেঘালয়ৰ সেই ঘন অৰণ্যত আচলতে পেলাই দিছিল সেই সকলো কথা পোহৰলৈ আহিছিল, আৰু দেখা গৈছিল যে সম্পত্তিৰ প্ৰতি থকা যি লালসা আৰু যি পৰকীয়া প্ৰেমৰ প্ৰতি যি দুৰ্বাৰ আচলতে আকৰ্ষণ সেই সকলোখিনিৰ সংমিশ্ৰণ ঘটি এই নৃশংস ঘটনা সংঘটিত হৈছে, আৰু দেখা গৈছিল যে যিগৰাকী অমৰজ্যোতি দে তেওঁৰ বিৰুদ্ধেও কিছু ঘটনা কথা যিহেতু ওলাইছে যে সেই তেওঁ মাতৃৰ সৈতে তেওঁলোক একেলগে নাছিল, মাতৃ আছিল চানমাৰী এটা ঘৰত আৰু তেওঁলোক আছিল নাৰেঙ্গীৰ SBI কলনীৰ এটা ঘৰত, আৰু তেওঁলোকৰ মাজত সু সম্পৰ্ক নাছিল, আৰু যাৰ পৰিণতিত আচলতে এইগৰাকী বন্দনা কলিতাই কেৱল ক্ষমতা কেৱল সম্পত্তিৰ কাৰণেই সম্পত্তি বিচাৰি সকলো দিনে আচলতে কাজিয়া কৰিছিল, বুন্দাত আছিল তেওঁলোকৰ মাটি, চানমাৰী থকা যি পাঁচটা অট্টালিকা সেই অট্টালিকাৰ যি ভাড়া সেই ভাড়া ভাগ বিচাৰি সদায় তেওঁলোকৰ মাজত সংঘাত হৈছিল, আৰু ইয়াৰ সমান্তৰালভাৱে তেওঁ এখন তেওঁ বিভিন্ন যুৱকৰ সৈতে যি প্ৰেমৰ যি সম্পৰ্ক সেই সম্পৰ্ক ৰক্ষা কৰি গৈছিল, আৰু সেই পৰিণতিত আচলতে প্ৰাণ হেৰুৱাবলগীয়া হ'ল শাহু আৰু স্বামীয়ে, আৰু এই মুহূৰ্তত তাৰ কথা ক'ব লাগিব যে যি দুজন তেওঁৰ সহযোগী আছিল ধনজিৎ ডেকা আৰু অৰূপ ডেকা তেওঁলোকক কিছু সময় পূৰ্বেই নুনমাটি থানাৰ পৰা CGM কোৰ্টলৈ তেওঁলোকক হাজিৰ কৰাৰ বাবে লৈ গৈছে, আৰু নুনমাটি থানাৰ আৰক্ষীয়ে জানিবলৈ দিছে যে তেওঁলোকক 10 দিনৰ জিম্মাত বিচাৰি আবেদন যিহেতু কৰিব, আৰু সেই 10 দিনৰ আবেদনৰ ভিত্তিত কিমান দিনৰ বাবে আৰক্ষী জিম্মাত দিয়ে সেয়া কিছু সময়ৰ পাছত গম পোৱা যাব, আৰু যিহেতু তদন্তৰ প্ৰয়োজন আছে তেখেতসকলে কেনেধৰণে সেই গোটেই ঘটনাটোৰ লগত কেৱল হত্যা কৰাৰ সময়ত তেওঁলোক জড়িত আছে বুলি বন্দনা এটা স্বীকাৰোক্তি দিছে, আচলতে সেইখিনি সময়ত তেওঁলোক জড়িত হৈ আছিল নে তেওঁলোকে, যিহেতু আৰু এটা কথা কোৱা হৈছে যে যিখন ধনজিৎ ডেকাৰ যিখন গাড়ী যে সেই গাড়ীখন ইতিমধ্যে জিম্মাত তিনিচুকীয়া আৰক্ষীয়ে জিম্মাত লৈছে, সেই গাড়ীখনত কেনেধৰণে তেওঁলোকৰ মৃতদেহ নি সেই মেঘালয়ত আচলতে দলিয়াই পেলাই দিয়া হৈছিল সেই সকলোখিনি বহু তথ্য এতিয়াও আৰক্ষীয়ে পোহৰলৈ আনিব পৰা নাই, যিটো ফ্ৰিজত সোমোৱাই ৰাখিছিল সেই ফ্ৰিজটো ইতিমধ্যে আৰক্ষীয়ে জিম্মাত লৈছে বুলি আমি জানিব পাৰিছোঁ, সকলোখিনি এটা যিহেতু পৰীক্ষা কৰি থকা হৈছে তন্নতকৈ ফৰেঞ্চিকৰ দলে আচলতে সেই সকলোখিনি যি মুণ্ডহীন যি শৰীৰ মৃতদেহ উদ্ধাৰ কৰিছে শংকৰী দে সেই সকলোখিনি পৰীক্ষা নিৰীক্ষা কৰি আছে, যিহেতু অমৰজ্যোতি দেৰ মৃতদেহ এই মুহূৰ্তলৈকে পোৱা নাই, অহাকালিলৈ পুনৰ সেই স্থানত ডাউৰকীৰ ঘন জংঘলত মহানগৰ আৰক্ষীয়ে পুনৰ অভিযান চলাব মৃতদেহ বিচাৰি, গতিকে এতিয়াও বহুখিনি এতিয়া ৰহস্য ভেদ হ'বলৈ বাকী আছে, গতিকে এই ৰহস্য ভেদ হ'বলৈ কাৰণে এতিয়াও যিহেতু 4 দিনৰ আৰক্ষীৰ জিম্মাত আছে এগৰাকী বন্দনা কলিতা তেওঁক জেৰা থকা হৈছে পৃথকে পৃথকে, এই যি অভিযুক্ত যি যুৱক ধনজিৎ ডেকা আৰু অৰূপ ডেকা তেওঁলোককো পৃথকে পৃথকে জেৰা কৰিছে, কাষ্টডিত লৈ অহাৰ পাছত তেওঁলোকক পুনৰ জেৰা কৰিব, তাৰ পাছত সেই সকলোখিনি তথ্য পোহৰলৈ আহিব যে এই সমগ্ৰ ঘটনাটোৰ লগত পৰকীয়া প্ৰেম জড়িত সম্পত্তিৰ কাৰণে জড়িত নে আন কোনো এক চক্ৰ জড়িত হৈ সেই সম্পত্তিখিনি বাজেয়াপ্ত কৰাৰ বা তেওঁলোকৰ কব্জাত নিবৰ বাবে আচলতে এনেধৰণৰ এক পৰিকল্পনা কৰিছে সেই সকলোখিনি যিহেতু পোহৰলৈ আহিব, আৰু এটা কথা এই মুহূৰ্তত আমি ক'ব পাৰোঁ যিগৰাকী বন্দনা কলিতা তেওঁ মহানগৰী যি গ'ল্ড জিম আছে সেই গ'ল্ড জিমৰ তেওঁ ইনষ্ট্ৰাকচৰ আছিল, বহুদিন ধৰি তেওঁ ইনষ্ট্ৰাকচৰ হিচাপে তাত নিয়োজিত হৈ আছিল, আৰু তেওঁ বিভিন্ন এনেধৰণৰ যি ইনষ্ট্ৰাক্টৰ যিসকল লোক আচলতে জিমত আহে সেই একাংশ যুৱকৰ সৈতে তেওঁৰ যথেষ্ট সম্পৰ্ক ভাল বুলি আমি জানিব পাৰিছোঁ, গতিকে বহু কথা ইয়াৰ মাজত আহি পৰিছে, বহু তদন্তৰ যিহেতু প্ৰয়োজনীয়তা এটা আছে, আৰু কিছু সময়ৰ পাছত আৰক্ষী আয়ুক্তগৰাকীয়ে এই বৰ্তমানলৈকে যিখিনি আপডেট হৈছে আৰক্ষী সেই সকলোখিনিৰ ওপৰত এক সংবাদমেল সম্বোধন কৰিব, তেতিয়াও হয়তো কিছু কথা স্পষ্ট হ'ব যে সেই সমগ্ৰ ঘটনাটোৰ লগত কেনেধৰণে কোন কোন জড়িত আৰু কোন কোন ইয়াত জড়িত হৈ আছে, কোনে কোনে সহযোগ কৰিছিল বন্দনা আৰু দুই যুৱকক, সেই সকলোখিনি কথা পোহৰলৈ আহিব, তেতিয়া আচলতে পৰিষ্কাৰ হ'ব যে এই সমগ্ৰ ডবল মাৰ্ডাৰ কেছটোৰ আচলতে অন্তৰালত প্ৰকৃততে কি আছে।